লোকপিয় লগ্নই এক ডাঙৰ খবৰ 2025 চনত দেখত আৰম্ভ হ'ব লোকপিয়ল কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে আৰম্ভ কৰিছে সকলো প্ৰস্তুতি কোভিডৰ বাবে সম্পূৰ্ণ হোৱা নাছিল 2021 চনৰ লোকপিয়ল লোকপিয়লক লৈ সরকারি সূত্র প্রকাশ করলে সকল তথ্য লোকপিয়ল নিয়ম অনুসরি প্রতি দশ বছর অন্তরে অন্তরে সম্পন্ন হয় লোকপিয়ল এই নিয়ম অনুসরি 2011 সনের পিছত 2021 সনত দেশত সম্পন্ন হব লাগিছিল লোকপিয়ল কিন্তু 2021 সনত দেশত লোকপিয়ল সম্পন্ন নহওয়াত এবার কেবা বছর বিরতির পিছত অবশেষত পুনৰ আৰম্ভ হব লোকপিয়ল আজি লোকপিয়ল সন্দৰ্ভত প্ৰকাশ পাইছে এই গুৰুত্বপূৰ্ণ তথ্য চৰকাৰী সূত্ৰ মতে অহা বছৰ অৰ্থাৎ 2025 চনৰ পৰা দেশত আৰম্ভ হ'ব লোকপিয়ল 2025 চনৰ পৰা আৰম্ভ হোৱা এই লোকপিয়ল 2026 চনত অন্ত পৰিব উল্লেখ যে পৰম্পৰাগত নিয়ম অনুসৰি 2021 চনত দেশত লোকপিয়ল সম্পূৰ্ণ হ'ব লাগিছিল কিন্তু সেই সময়ত সমগ্ৰ বিশ্বৰ লগতে ভাৰততো কোভিড মহামাৰীয়ে বিৰাজ কৰাৰ বাবে লোকপিয়ল পিছুৱাই দিব লগা হৈছিল বুলি চৰকাৰী সূত্ৰত প্ৰকাশ পাইছে কোভিডৰ পিছত এই বছৰ লোকপিয়ল সন্দৰ্ভত ব্যাপক আলোচনা হৈছিল যদিও লোকপিয়ল কেতিয়া হ'ব সেই বিষয়ে চৰকাৰে কোনো ঘোষণা কৰা নাছিল অৱশেষত অহা বৰ্ষত দেশত লোকপিয়ল আৰম্ভ হ'ব বুলি এতিয়া খবৰ পোহৰলৈ আহিছে আগন্তক এই লোকপিয়লৰ পিছত দেশত এতিয়া লোকপিয়লৰ চক্ৰটো সলনি হ'ব প্ৰতি দহ বছৰৰ মূৰে মূৰে অনুষ্ঠিত হোৱা লোকপিয়ল এতিয়া পৰৱৰ্তী সময়ত 2035 চনত অনুষ্ঠিত হ'ব এতিয়ালৈকে 1991 2001 2011 চনৰ দৰে দশকৰ আৰম্ভণিতে প্ৰতি দহ বছৰৰ মূৰে মূৰে লোকপিয়ল কৰা হৈছিল কিন্তু এতিয়া 2025 চনৰ পিছত পৰৱৰ্তী লোকপিয়ল 2035 2045 2055 চনত অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে লোকপিয়ল সম্পন্ন হোৱাৰ পিছত লোকসভাৰ আসনৰ সীমা নিৰ্ধাৰণৰ কাম আৰম্ভ হ'ব 2028 চনৰ ভিতৰত সমষ্টিৰ সীমা নিৰ্ধাৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে লক্ষণীয়ভাৱে কংগ্ৰেছসহ দেশৰ বহু বিৰোধী দলে জাতি লোকপিয়লৰ দাবী উত্থাপন কৰি আহিছে বিগত লোকসভা নিৰ্বাচনত জাতি লোকপিয়লৰ বিষয়টো কংগ্ৰেছে অন্যতম এক গুৰুত্বপূৰ্ণ বিষয় হিচাপে উপস্থাপন কৰিছিল বিৰোধীৰ এই দাবী সন্দৰ্ভত অৱশ্যে এই পৰ্যন্ত কেন্দ্ৰীয় চৰকাৰে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই এতিয়া আগন্তুক লোকপিয়লত বিৰোধীৰ এই দাবীয়ে পূৰ্ণতা পাবনে নাই সেয়া হ'ব লক্ষণীয় সাধাৰণতে লোকপিয়লত ধৰ্ম আৰু শ্ৰেণীৰ প্ৰসংগ নাথাকে এইবাৰ লোকপিয়লত সম্প্ৰদায় সন্দৰ্ভতো পৃথকে পিয়ল হ'ব পাৰে অৰ্থাৎ ধৰ্ম শ্ৰেণীৰ লগতে এইবাৰ সম্প্ৰদায়ৰ ভিত্তিত লোকপিয়লৰ বিষয়েও চৰকাৰে বিবেচনা কৰিব পাৰে অৱশ্যে এই সন্দৰ্ভতো এতিয়ালৈকে কোনো নিৰ্দিষ্ট তথ্য প্ৰকাশ পোৱা নাই উল্লেখ যে 1872 চনত গভৰ্ণৰ জেনেৰেল লৰ্ড মেয়ৰৰ কাৰ্যকালত ভাৰতক প্ৰথম লোকপিয়ল কৰা হৈছিল ইয়াৰ আয়ুক্ত ডব্লিউ চি ক্লডেনৰ দ্বাৰা 1881 চনত ভাৰতৰ দ্বিতীয় লোকপিয়ল কৰা হৈছিল ইয়াৰ পিছত দহ বছৰৰ মূৰে মূৰে ভাৰতত লোকপিয়ল হৈ আছিল আনহাতে 1951 চনত স্বাধীন ভাৰতৰ প্ৰথম লোকপিয়ল কৰা হৈছিল স্বাধীনতাৰ পিছৰে পৰা ভাৰতত এই পৰ্যন্ত ছবাৰ লোকপিয়ল কৰা হৈছে নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডেস্ক